হঠাৎ কিয় খং উঠিল কণ্ঠশিল্পী নীলকাচোৰ জ্যেষ্ঠ কণ্ঠশিল্পী কৃষ্ণমণি চুতীয়াক কিয় এনেকৈ ক'লে কণ্ঠশিল্পী নীল আকাছে নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালেই আছে নতুন বছৰৰ পাকক্ষণত আপোনালোক সকলোকে আমাৰ চেনেলৰ পৰা যোগাইছোঁ অলেখ শুভকামনা আৰু শুভেচ্ছা অসমৰ সংগীত জগতৰ এজন জনপ্ৰিয় কণ্ঠশিল্পী হৈছে কণ্ঠশিল্পী নীল আকাশ আপোনালোকে বাৰু নীল আকাশৰ গীত শুনি কেনে পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন লগতে যিসকলে তেওঁৰ গীত শুনি ভাল পায় তেওঁলোকে প্লিজ এটা এটা লাইক কৰি দিব অসমীয়া সংগীত জগতৰ এক সুকীয়া নাম হৈছে নীল আকাশ যাৰ কণ্ঠই সকলোকে মুগ্ধ কৰিছে কণ্ঠশিল্পী নীল আকাশে তেওঁৰ গীতেৰে অনুৰাগীৰ মনত স্থান লাভ কৰিবলৈ সক্ষম হৈছে কণ্ঠশিল্পী নীল আকাশে জনালে কৃষ্ণমণি চুতীয়াক এক বিশেষ ধন্যবাদ অসমীয়া সংগীত জগতত নীল আকাশক নীল আকাশ নামেৰে পৰিচয় কৰি দিয়া ব্যক্তিজনেই হৈছে কৃষ্ণমণি চুতীয়া যাৰ আঁৰত আছে বহুত কাহিনী ৰাংধালিৰ জৰিয়তেই সংগীত জগতত খোজ মেলাইছিল নীল আকাশে তাৰ পাছতেই অসমৰ সংগীত জগতত নীল আকাশক সকলোৱেই চিনি পোৱা হ'ল যাৰ কণ্ঠই সকলোকে মুগ্ধ কৰিলে ৰাংধালিৰ শুভ মুক্তিৰ দিনা কণ্ঠশিল্পী নীল আকাশে কৃষ্ণমণি চুতীয়াক কি ক'লে এবাৰ শুনোচোন আহক নমস্কাৰ মই নীল আকাশ আপোনালোক সকলোকে আগন্তুক ইংৰাজী নৱবৰ্ষ তথা ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি এটা খুব ভাল খবৰ দিব বিচাৰিছোঁ যে আমাৰ সকলোৰে অতি মৰমৰ ৰাংঢালিখনে এইবাৰ পঁচিছটা বছৰ বৰছে আৰু তাৰ কাৰণেই কৃষ্ণদায়ে কিমান যে যুঁজাৰ কৰিছে কেইবাটাও গান ইতিমধ্যে আপোনালোকৰ বাবে সাজু কৰিছে আজি তাৰে এটি গীত আপোনালোকলৈ আগবঢ়াই দিব আৰু আশা কৰিছোঁ আপোনালোকে ইমান বছৰে যিধৰণে ৰাংঢালীক আঁকোৱালি লৈছে মৰম দিছে ঠিক একেধৰণে আপোনালোকে এইবাৰো ৰাংঢালীক আঁকোৱালি ল'ব ৰাংঢালীখনৰ লগত জড়িত মোৰ ধেৰ কাহিনী আছে মোক প্ৰথমবাৰৰ বাবে মই গীত গোৱাৰ সুযোগ পাইছিলোঁ ৰাংঢালি দুহেজাৰ এঘাৰত কৃষ্ণদাৰ তত্বাৱধানত আমি গীত গাবলৈ শিকিছিলোঁ ষ্টুডিঅ'ৰ ভিতৰত আৰু তাৰে হয়তো আজি অকণমান গুণগুণাই নিজেই আপোনালোকৰ আগত থিয় দিব পাৰিছোঁ গতিকে ৰাংঢালীখনৰ ভূমিকা কৃষ্ণদাৰ ভূমিকা যথেষ্ট আমাৰ জীৱনত আৰু কেৱল মই বুলি নহয় মোৰ নিচিনা আৰু বহুকেইজন গায়ক আছে গায়িকা আছে তেওঁলোকৰ জীৱনতো ৰাংঢালীখনে বহলভাৱে প্ৰভাৱ বিস্তাৰ কৰিছে গতিকে আজি মোৰ কাৰণে এটা খুব আৱেগিক মুহূৰ্ত আমি জড়িত হৈ থকা আমাৰ ৰাংঢালীখনে আজি পঁচিছটা বছৰ গৰকিলে মই মোৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আশা কৰিছোঁ আপোনালোকেও ৰান্ধালীখনক আঁকোৱালি ল'ব বহুত বহুত ধন্যবাদ